আমি যোৱাকালি 17 তাৰিখ আৰু আজি 18 তাৰিখে বড়োলেণ্ড মুভমেণ্টত প্ৰায় আজিৰ পৰা 22-23 বছৰ আগতে আঘাত পোৱা কিছুমান ব্যক্তিক পৰীক্ষা নিৰীক্ষা কৰিলোঁ। তেখেতসকলৰ কেইজনমানৰ এই পুৰণা আঘাতৰ কাৰণে এতিয়া লাহে লাহে প্ৰব্লেম হ'ব ধৰিছে, গতিকে তেখেতসকলক উপযুক্ত চিকিৎসা দিয়াটো বড়োলেণ্ড গভৰ্ণমেণ্টৰ দায়িত্ব আৰু আমাৰো দায়িত্ব। সেই হিচাপে দি আমি চালোঁ যে দুজন ব্যক্তিক হয়তো আমি এতিয়া তাৎক্ষণিকভাৱে অপাৰেশ্যন কৰিব লগা হ'ব। তেখেতসকলক আমি মাতি পঠিয়াইছোঁ আৰু ইয়াতে আমি ভৰ্তি কৰি লৈ যি খৰচ পৰে সেইটো গভৰ্ণমেণ্টৰ ফালৰ পৰা কৰি তেখেতসকলৰ চিকিৎসাটো সম্পূৰ্ণ কৰাব লাগিব। বাকীকেইজনৰ যিখিনি মানে আঘাত আছিল সেই আঘাতখিনি দি তেখেতসকল চলি থকাত বিশেষ প্ৰব্লেম হোৱা নাই। সৰু সুৰা অকণমান বিষ কেতিয়াবা কেতিয়াবা মানুহৰ এনেও হয়, সেইটো লৈ ভাবিব নালাগে যে সেই আঘাতটোৰ কাৰণেহে হৈছে। আৰু এজন তাৰ মাজত আছিল, তেখেতৰ তাৰমানে পিছত জৰুৰ হ'ব, কাৰণ ইমান বছৰৰ পৰা টিবি বেমাৰ হৈ থাকিব নোৱাৰে মানুহজনৰ, জৰুৰ পিছত তেখেতে ক'ৰবাৰ পৰা ইনফেকশ্যনটো পাইছে। এতিয়া সেইটোৰো চিকিৎসা তেখেতসকলে প্ৰাৰম্ভিকখিনি গোটেইখিনি কৰাইছে, অপাৰেশ্যনো হৈ উঠিছে। এতিয়া খালি তেখেতৰ টিবিৰ চিকিৎসাটো সম্পূৰ্ণ হোৱালৈ আমি ৰখিব লাগিব। আৰু এইখিনি যদি কৰোঁ এই মানুহকেইজনৰ হয়তো বৰ বেছি আৰু প্ৰব্লেম আমাৰ নাথাকিব। এজনৰ খালি হিপ জইণ্ট ৰিপ্লেচ কৰাটো অলপমান মানে কি আৰু খৰচী অপাৰেশ্যন, যিটো আগতে নহৈছিল এতিয়া ইয়াতে গুৱাহাটী মেডিকেল কলেজত সঘনাই হৈ থাকে, গতিকে তেখেতৰ সেইটো কৰি দিলে ভৰিখন অকণমান চুটি আছে, সেইটো কিছু পৰিমাণে সমান হ'ব দুই ভৰিত দিব, হেৰিটো মানে তাৰতম্য নাথাকে। আৰু হিপ জইণ্টটো যিহেতু লৰাব নোৱাৰা হৈ পৰিছে সেইটোৰ মুভমেণ্টখিনি ইম্প্ৰুভ হ'ব মানুহজনৰ, গতিকে বাকীখিনিৰ সৰু সুৰা যিখিনি আছে সেইখিনি মানুহৰ তাৰমানে মই ভাবোঁ মাজে মাজে বেলেগ মানুহে নৰ্মেল মানুহে দেখুৱা দি কেতিয়াবা কিবা প্ৰব্লেম হ'লে আহি দেখুৱাব, কিন্তু এই বস্তুটো ভাবি ভাবি নিজৰ মনটো বেয়া কৰি থাকিব নালাগে যে আমি আন্দোলনত আঘাত পালোঁ কাৰণে আমাৰ আজি এই অৱস্থা হ'ল। মই ভাবোঁ তেখেতসকল প্ৰত্যেকজনে ভাল হৈ উঠিব। কেন্দ্ৰৰ অথৰিটিকো ধন্যবাদ যে তেখেতসকলে ইমান দিনৰ মূৰত হ'লেও যে তেখেতসকলে নিজৰ মানুহখিনিৰ দায়িত্বটো লৈছে মোৰ পাতি। আৰু আমি ভাবোঁ গুৱাহাটী মেডিকেল কলেজৰ ফালৰ পৰা যিখিনি আমি কৰিব পাৰোঁ আমি কৰিব ৰাজি হৈ আছোঁ। মই এজনকতো অহা বুধবাৰে মাতিছোঁ, সিদিনা পাৰিলে ভৰ্তি কৰিম, কৰি এদিন বা দুদিন আমাক লাগে এনাস্থেছিয়া ডাক্তৰ চাক্তৰক দেখুৱাই ল'ব লগা, তাৰপিছত অপাৰেশ্যনটো তেখেতৰ কৰিয়ে দিম। আৰু বাকীকেইটাৰ এনেকুৱা হয় যে এইটো মেণ্ডেটৰী নহয় যে কৰিবই লাগিব, কাৰণ ক'ৰবাত এটা কামি হাৰত সৰু বুলেট লাগি আছে যিটো নেকি মানুহজনে বেলেগ একো অসুবিধা পোৱা নাই, কেতিয়াবা মন কৰিলে কয় বোলে যে অলপ অলপ বিষাই ছাৰ, গতিকে সেইটো তাৰমানে মেণ্ডেটৰী নহয় যে উলিয়াবই লাগিব, সেইটো কিবা অন্যায় কৰিব তেনেকুৱা মেণ্ডেটৰী নহয়। গতিকে মই ভাবোঁ যে সেইটো চইচৰ ওপৰত হ'ব, তেখেতে মানে মানুহজনে ৰিস্কটো লয় নলয় সেই কথাটো, যে বৰ সেইটো উলিয়াব যাওঁতে যদি কিবা বেয়া হয় তেতিয়াহ'লে সেইটো ৰিক্স ল'ব নালাগে যিহেতু একো দিগদাৰি পোৱা নাই। ঔষধ খাই এনেই যিকেইটাক লিখি দিছোঁ তেখেতসকলে ঔষধখিনি খাওক, খাই যদি আৰোগ্য পাইছে তেতিয়াহ'লে এতিয়া তৎক্ষণাত নাহিলেও হ'ল, যদি অলপ কিবা প্ৰব্লেম থাকে আমাক আহি লগ কৰিলে আমি চাই দিওঁ। কক্ৰাঝাৰ জিলানি সিঙাও থানাই দাৰিলিটি পাব্লিক স্কুলাও পাব্লিক ৰিলেশ্যন অফিচাৰনি গোনাংথি জাদোঁ। গোসো গুদুং বিজাতিফোরা থাবাইনো যোগাযোগ খালামনো হাগেন। পাবলিক রিলেশন অফিসারনি থাকাই বিজাতিয়া ইংরেজি আইডিয়াও এমএ খালামনাই জানাঙ্গেন, নোঙাবলা মাস কমিউনিকেশন এন্ড জার্নালিজম আইডিয়াও এমএ খালামনাই জানাঙ্গেন। বিনি থাকাই জেবো এক্সপিরিয়েন্স নি গোনাংথি গয়া। ডিগ্রি গোনাং বিজাতিফোরা বয়বো এপ্লাই খালামনো হাগেন। দান পান্থাকো 15,000 নিফ্রাই 20,000 সিম খনাই জাগেন। গোসো গুদুং বিজাতিফোরা রিলেটিভ পাবলিক স্কুল @gmail.com আও মেসেজ হরনে হাগেন, নঙাবলা 9435292905।
3300 জানবুং অজুমিয়াও যোগাযোগ খালামহরনো হাগেন।